সমগ্র দেশজুৰি পুনৰ বৃদ্ধি পাইছে কৰোনা মহামাৰীৰ ভয়াবহ সংক্ৰমণ। এই সময়ছোৱাত আপুনি যদি নিজকে সজাগ আৰু সচেতন কৰি নাৰাখে তেন্তে হয়তো আপুনিও এই মহামাৰীত আক্ৰান্ত হৈ পৰিব পাৰে। এই সময়ছোৱাতে সম্প্ৰতি সমগ্ৰ দেশজুৰি ভাইৰেল হৈ পৰিছে এটা দৃশ্য। এই দৃশ্য জম্মু কাশ্মীৰৰ বাৰামুলাৰ। জম্মু কাশ্মীৰৰ স্বাস্থ্য বিভাগৰ কৰ্মীসকলে অত্যাধিক স্ন'ফলৰ মাজতো ইণ্ডিয়ান আৰ্মীৰ সহায়ত গাঁওবাসীক কোভিড ভেকচিন প্ৰদান কৰিছে। চাওক স্বাস্থ্য বিভাগৰ কৰ্মীসকলে এই অত্যাধিক স্ন'ফলৰ মাজতো কেনেধৰণে কোভিড ভেকচিন প্ৰদান কৰিবলৈ আগবাঢ়ি আহিছে। News Text Report, TNN News.